তেজপুৰত খহনীয়াৰ কালৰূপ, খহনীয়াত জাকুল, মছজিদ বিদ্যালয় বাসগৃহ। এয়া তেজপুৰৰ ৰাজগড় গাঁও পঞ্চায়তৰ খালৈ বিলৰ দৃশ্য। বিগত কেইবাবছৰ ধৰি জীয়াভৰলী নৈৰ প্ৰবল খহনীয়াত মাটি ভেটিৰ লগতে জাহ গৈছে মছজিদ বিদ্যালয় সকলো। জীয়াভৰলীয়ে সুতি সলোৱাত বিগত দুটা বাৰিষাত উচন গ'ল 5,000+ লোকৰ ভেটি মাটি। 10টা ৱাৰ্ডৰ ভিতৰত 6টা ৱাৰ্ড নদীয়ে গৰাখহনীয়া লৈ গ'ল। আমাৰ ইয়াত 4,000 ঘৰ ভাঙি গৰাখহনীয়া লৈ গ'ল। ইফালে খহনীয়াগ্ৰস্তই জীয়াভৰলীত সমূহীয়া আত্মজাহৰ ভাবুকি দিয়াৰ বাতৰি এমাহ পূৰ্বে নিউজ 18 অসম নৰ্থ ইষ্টত সম্প্ৰচাৰ হৈছিল। এই বাতৰিৰ পাছতে জলসম্পদ বিভাগে 19 লাখ টকাৰ পাৰ্কোপাইনৰ কামৰ আবণ্টন দিয়ে, কিন্তু অলপমান কাম কৰি এই সমুদায় ধন লুণ্ঠন কৰে বিভাগীয় ঠিকাদাৰে। ফলত চলিত সপ্তাহতে পুনৰ খহনীয়াৰ কবলত পৰে বৃহত্তৰ অঞ্চলটো। আমাৰ ইয়াত খালৈ বিল অঞ্চলত তাৰমানে কেইবাবাৰী টকা আহে কালি গম পাওঁ, কিন্তু খালৈ বিল কাম নকৰে। কাম নকৰাকৈ এতিয়া আকৌ গম পালোঁ যে টকা 19 লাখ টকা আহিলে। 19 লাখ টকাৰ ভিতৰত এতিয়া কাম নাই নাই গম পালোঁ, টকা উঠাই খাই দিলে। দুৰ্ভগীয়া ৰাইজে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰাৰ লগতে জলসম্পদ মন্ত্ৰী তথা স্থানীয় বিধায়কৰ পুত্তলিকা দাহ কৰি নৈত উটুৱাই দিয়ে, লগতে আগন্তুক পঞ্চায়ত নিৰ্বাচন বৰ্জনৰো হুংকাৰ দিয়ে খহনীয়াগ্ৰস্ত ৰাইজে। প্ৰতিবাদৰ কোনো মূল্য নাই নেকি? গতিকে বৃন্দাবন গোস্বামীয়ে হওক বা কেশৱ মন্ত্ৰী হওক, সৰ্বানন্দ সোণোৱালেই হওক, সিহঁতে আমাৰ কোনো এই ভিতৰুৱা ৰাইজৰ কোনো উন্নয়ন নিবিচাৰে নেকি? আমাৰ কোনো প্ৰতিবাদৰ সিহঁতে মূল্য দিয়া নাই। সকলোকে সকলো হেৰুৱাৰ পিছতো প্ৰতিবাদৰ ভাষা বুজি নোপোৱা, জাতি মাটি আৰু ভেটি ৰক্ষাৰ কথা কোৱা চৰকাৰে পৰৱৰ্তী সময়ত কি পদক্ষেপ লয় তাৰ ওপৰতেই যেন নিৰ্ভৰ কৰিছে এইসকল লোকৰ ভৱিষ্যত। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ, নিউজ 18, অসম নৰ্থ ইষ্ট।